নমস্কাৰ আজি আমি পুনৰ আৰম্ভ কৰিছোঁ B.Ed আৰু D.El.Ed এন্ট্ৰেন্সৰ বাবে অতি প্ৰয়োজনীয় জেনেৰেল নলেজ আৰু কাৰেণ্ট এফেয়াৰ্ছৰ কিছুমান কুৱেশ্যন অলৰেডি আমি বিভিন্ন প্ৰিভিয়াছ ইয়েৰৰ ইংলিছ টিচিং এপ্টিটিউড জেনেৰেল নলেজ কাৰেণ্ট এফেয়াৰ্ছ আৰু লগতে মেথছ আৰু ৰিজনিঙৰ বহু প্ৰশ্ন আলোচনা কৰিছোঁ যদি আপুনি আমাৰ ভিডিঅ'বিলাক চোৱা নাই তেন্তে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি আমাৰ প্লেলিষ্ট বনোৱা আছে তাতে ভিডিঅ'বিলাক চাব পাৰে আৰু আশা কৰোঁ এই ভিডিঅ'বিলাকে আপোনাৰ যিটো ছাকচেছ জাৰ্নি তাত যথেষ্টখিনি সহায় কৰিব আজি আমাৰ প্ৰথম প্ৰশ্নটি হৈছে মাউণ্টবেটেন পৰিকল্পনাৰ অধীনত অসমৰ কোনখন জিলাত গণভোট অনুষ্ঠিত হৈছিল আণ্ডাৰ দ্য মাউণ্টবেটেন প্লান এ ৰেফাৰেণ্ডাম ইন আছাম ৱাজ টু বি হেল্ড ইন দ্য ডিষ্ট্ৰিক্ট অফ এই প্ৰশ্নটোৰ যদি অপশ্যনছবিলাক চাওঁ ইয়াৰে শুদ্ধ উত্তৰ হৈছে অপশ্যন নম্বৰ ডি চিলেটত কি কৰা হৈছিল গণভোট অনুষ্ঠিত কৰা হৈছিল কেতিয়া মাউণ্টবেটেন পৰিকল্পনাৰ অধীনত নেক্সটটো কৈছে স্বাধীনতা আন্দোলনৰ সময়ত তলত দিয়া কোনটো আন্দোলনৰ আগত অসমত শান্তি সেনা বাহিনী গঠন হৈছিল দ্য শান্তি সেনা ফ'ৰ্চ ৱাজ ফৰ্মড ইন আছাম ডিউৰিং দ্য ইণ্ডিপেণ্ডেন্স বিফ'ৰ দ্য কমেন্সমেণ্ট অফ দ্য কোনটোৰ আগত সুধিছে ইয়াৰে অপশ্যনছবিলাকৰ ভিতৰত ভাৰত ত্যাগ আন্দোলন বা কুইট ইণ্ডিয়া মুভমেণ্টৰ আগতে আমাৰ কি হৈছিল অসমত শান্তি সেনা বাহিনী গঠন হৈছিল নেক্সট কুৱেশ্যনটো কৈছে এতিয়া আছামিজটো দিয়া নাই ইংলিছটোহে দিছোঁ টু আপহোল্ড এণ্ড প্ৰটেক্ট দ্য ছভাৰেনিটি ইউনিটি এণ্ড ইণ্টিগ্ৰিটি অফ ইণ্ডিয়া ইজ এ প্ৰভিজন মেড ইন হুইচ অফ দ্য ফলোয়িং যিটো আমাৰ ছভাৰেনিটি ইউনিটি একতা আৰু ইণ্টিগ্ৰিটি মানে আমাৰ একতা সংহতি এইবিলাকৰ কথা মানে আমাৰ কোনটো প্ৰভিজনত উল্লেখ কৰা সুধিছে তো ইয়াৰে অপশ্যনছবিলাকৰ ভিতৰত আছে প্ৰিএম্বুলত আছেনে সুধিছে ফাণ্ডামেণ্টেল ৰাইটছ ডাইৰেক্টিভ প্ৰিন্সিপল অফ ষ্টেট পলিচি ফাণ্ডামেণ্টেল ডিউটিজ ইয়াৰে ভিতৰত হ'ব আমাৰ ফাণ্ডামেণ্টেল ডিউটিজ অপশ্যন নম্বৰ ডি তাতে উল্লেখ কৰা আছে যে আমাৰ এটা ফাণ্ডামেণ্টেল ডিউটি হ'ব কি টু আপহোল্ড এণ্ড প্ৰটেক্ট দ্য ছভাৰেনিটি ইউনিটি এণ্ড ইণ্টিগ্ৰিটি অফ ইণ্ডিয়া নেক্সট কুৱেশ্যনটো কৈছে অসমত স্থাপিত হোৱা প্ৰথম চাহ কোম্পানী কোনটো এইটো এটা ইজি কুৱেশ্যনে হয় দ্য ফাৰ্ষ্ট টি কোম্পানী এষ্টাব্লিছ ইন আছাম ৱাজ অপশ্যন নম্বৰ বি ইজ দ্য ৰাইট ওৱান আছাম কোম্পানী হৈছে অসমত স্থাপন হোৱা প্ৰথমটো চাহ কোম্পানী নেক্সটটো কৈছে অসমৰ সৰ্বোচ্চ অসামৰিক বঁটা অসম বৈভৱ লাভ কৰা প্ৰথমগৰাকী ব্যক্তি কোন এতিয়া অসম বৈভৱ অসমৰ সৰ্বোচ্চ বঁটা এতিয়া প্ৰথমগৰাকীনো কোনে পাইছিল সুধিছে ইয়াৰে অপশ্যনছবিলাকৰ ভিতৰত অপশ্যন নম্বৰ চি ইজ দ্য ৰাইট ওৱান ৰতন টাটা হৈছে প্ৰথমজন অসম বৈভৱ লাভ কৰা ব্যক্তি নেক্সট কুৱেশ্যনটো কৈছে শ্ৰেষ্ঠ চলচ্চিত্ৰৰ বাবে জাতীয় বঁটা লাভ কৰা প্ৰথম অসমীয়া বোলছবিখনৰ নাম কি হুইচ ইজ দ্য ফাৰ্ষ্ট আছামিজ মুভি টু উইন আছামিজ নেশ্যনেল এৱাৰ্ড ফৰ বেষ্ট ফিচাৰ ফিল্ম ইয়াৰে অপশ্যনছবিলাকৰ ভিতৰত যদি চাওঁ আমি হালধীয়া চৰায়ে বাওধান খাই এইখন কথাছবিৰ কাৰণে বোলছবিৰ কাৰণে কি পাইছিল শ্ৰেষ্ঠ চলচ্চিত্ৰ বঁটা পাইছিল জাতীয় বঁটা লাভ কৰিছিল নেশ্যনেল লেভেলত এটা বঁটা লাভ কৰিবলৈ সক্ষম হৈছিল নেক্সট কুৱেশ্যনটো কৈছে 1828 চনত অসমত ব্ৰিটিছ শাসনৰ বিৰুদ্ধে প্ৰথম বিদ্ৰোহ নেতৃত্ব কোনে দিছিল দ্য ফাৰ্ষ্ট ৰিবেলিয়ন এগেইনষ্ট ব্ৰিটিছ ৰুল ইন আছাম ইন 1828 ৱাজ লেড বাই এইটো আমাৰ ক্লাছ 9-10তে আছে হিষ্ট্ৰী বুকত ইয়াৰে অপশ্যন চি হৈছে গোমধৰ কোঁৱৰ আমি জানো গোমধৰ কোঁৱৰে আছিল কি অসমৰ ব্ৰিটিছ শাসনৰ বিৰুদ্ধে মাত মতা প্ৰথমজন ব্যক্তি নেক্সট কুৱেশ্যনটো কৈছে কি ৰাষ্ট্ৰীয় শিক্ষা নীতি 2020ত শিক্ষক সবলীকৰণৰ ওপৰত গুৰুত্ব আৰোপ কৰা হৈছে এই নীতি অনুসৰি কণ্টিনিউৱাছ প্ৰফেশ্যনেল ডেভেলপমেণ্ট CPD হিচাপে এটা শিক্ষাবৰ্ষত প্ৰতিজন শিক্ষকৰ পৰা অন্ততঃ কিমান ঘণ্টা শিক্ষক প্ৰশিক্ষণৰ আশা কৰা হয় যিহেতু এইটো আপোনালোকৰ এণ্ট্ৰেন্সত এনেকুৱা ধৰণৰ কুৱেশ্যনো আহে সেইকাৰণে এইটো উল্লেখ কৰি দিছোঁ দ্য নেশ্যনেল এডুকেশ্যন পলিচি 2020 হেজ এমফেচাইজ অন টিচাৰ এম্পাৱাৰমেণ্ট এজ পাৰ দ্য পলিচি এটলিষ্ট হাউ মেনি আৱাৰ্ছ অফ টিচাৰ্ছ ট্ৰেইনিং আৰ এক্সপেক্টেড ফ্ৰম ইচ টিচাৰ ইন এন একাডেমিক ইয়েৰ এজ কণ্টিনিউৱাছ প্ৰফেশ্যনেল ডেভেলপমেণ্ট তো কিমান ঘণ্টা আমি টিচাৰ ট্ৰেইনিং হ'ব লাগিব এক্সপেক্ট কৰা হৈছে বুলি সুধিছে ইয়াৰে অপশ্যন হৈছে অপশ্যন নম্বৰ ডি 50 আৱাৰ্ছ আশা কৰা হৈছে নেক্সটটো কৈছে গধা ফুটুকী আৰু টপামূৰীয়া বান্দৰ ক'ত পোৱা যায় ক্লাউডেড লিঅ'পাৰ্ড এণ্ড কেপ্ট লেংগুৰ আৰ ইম্পৰ্টেণ্ট এনিমেলছ অফ এতিয়া ক'ত পোৱা যায় যদি চাওঁ অপশ্যনবিলাকৰ ভিতৰত অপশ্যন নম্বৰ এ মানস নেশ্যনেল পাৰ্কত আমাৰ এইটো গধা ফুটুকী বা টপামূৰীয়া এইটো আপুনি ইংলিছটো মনত ৰাখিব ক্লাউডেড লিঅ'পাৰ্ড এণ্ড কেপ্ট লেংগুৰ নেক্সটটো হৈছে অসমৰ আটাইতকৈ প্ৰাচীন ঐতিহাসিক ৰাজবংশ হ'ল দ্য আৰ্লিয়েষ্ট হিষ্টৰিকেল ডাইনেষ্টি অফ আছাম ৱাজ ডেট অফ দ্য এইটো একেবাৰে ইজি কুৱেশ্যনে হয় অসমৰ আটাইতকৈ পুৰণি ৰাজবংশ হৈছে আমাৰ বৰ্মন বংশ ইয়াৰে আমাৰ কোন আছিল বৰ্মন আমাৰ কি হয় তাৰ প্ৰতিষ্ঠাতা কোন আছিল এইবিলাকো আপোনালোকে চাই ৰাখিব নেক্সট কুৱেশ্যনটো কৈছে মিৰ্জুমলাক অসম আক্ৰমণ কৰিবলৈ কোনে পঠাইছিল এইটো এটা ইজিয়ে হয় কুৱেশ্যন মিৰ্জুমলা ৱাজ চেণ্ট টু ইনভেড আছাম বাই তেওঁক পঠিয়াইছিল অপশ্যন নম্বৰ ডি ঔৰংজেবে পঠিয়াইছিল
আৰু এই যিবিলাক মিৰ্জুমলা অসম আক্ৰমণ তাৰ পাছতে আমাৰ সেইটো সময়ত অসমত কি আছিল অসমৰ যিজন আমাৰ ৰজা কোন আছিল তাৰপিছত শৰাইঘাটৰ যুদ্ধ এইখিনি অলপ আপোনালোকে ভালদৰে চাই ৰাখিব নেক্সটটো কৈছে ভাৰতৰ ইতিহাস অনুসৰি কোন হ'ব ভৱিষ্যতৰ বুদ্ধ যিজনে বিশ্বক বচাবলৈ জন্ম ল'ব উইথ ৰেফাৰেঞ্চ টু দ্য ইণ্ডিয়ান হিষ্ট্ৰী হু এমং দ্য ফলোয়িং ইজ এ ফাদাৰ ফিউচাৰ বুদ্ধ য়েট টু কাম টু ছেভ দ্য ৱৰ্ল্ড এইটো কুৱেশ্যনটো আছে আমাৰ লুচেন জিকেত আছে ধুনীয়াকৈ প্ৰথমতেই আছে ইয়াৰে বুদ্ধিজিম জৈনিমিন য'ত আছিলে তেতিয়া ধুনীয়াকৈ আছে এইটো আছে আমাৰ ফিউচাৰ বুদ্ধ বুলি কৈছে ফলোয়িং ইজ এ ফিউচাৰ বুদ্ধ যিয়ে দেশক আমাৰ পৃথিৱীখনক বচাবলৈ আহিব বুলি কৈছে ইয়াৰ অপশ্যন হৈছে অপশ্যন নম্বৰ চি মৈত্ৰেয় হৈছে আমাৰ ফিউচাৰ বুদ্ধা যি আমাৰ পৃথিৱীখনক বচাবলৈ আহিব নেক্সটটো কৈছে নিম্নলিখিত কোনটো অসমৰ দেওহা সংৰক্ষিত বনাঞ্চল এতিয়া দেওহা হুইচ ওৱান অফ দ্য ফলোয়িং আৰ প্ৰটেক্টেড এৰিয়াজ ফৰ হোৱাইট উইংড উড ডাক অফ দ্য হোৱাইট উইং উড ডাক আমি জানো যে হোৱাইট উইংড উড ডাক যি হয় অসমৰ কি ৰাষ্ট্ৰীয় আমাৰ পক্ষী হয় অসমৰ তো ইয়াতে সুধিছে এই কোনখন আমাৰ সংৰক্ষিত বনাঞ্চল আছে য'ত এইটো অসমৰ দেওহাবিলাক সংৰক্ষণ কৰা হয় ইয়াৰ অপশ্যনছবিলাক যদি চাওঁ অপশ্যন নম্বৰ এ নামেৰি নেশ্যনেল পাৰ্ক নামদাফা নেশ্যনেল পাৰ্ক দিহিং পাটকাই নেশ্যনেল পাৰ্ক অল অফ দিছ এবভ তো ইয়াতে যদি চাওঁ আনচাৰ হ'ব অল অফ দি এবভ গোটেইখিনিতে আমাৰ কি আছে অল অফ দিছ গোটেইখিনিতে আমাৰ গোটেই আমাৰ দেওহা সংৰক্ষিত বনাঞ্চল হয় গোটেইকেইখনে নেক্সট কুৱেশ্যনটো কৈছে ৰুদ্ৰসিংহই ৰংঘৰ প্ৰথমতে বাঁহ আৰু কাঠেৰে তৈয়াৰ কৰিছিল পাছত কোনে ইটা আৰু ইটা গঠা মিশ্ৰণে ইয়াক তৈয়াৰ কৰিছিল ৰুদ্ৰসিংহ ফাৰ্ষ্ট বিল্ড দ্য ৰংঘৰ উইথ বেম্বু এণ্ড উড ইট ৱাজ ৰিবিল্ড উইথ ব্ৰিক এণ্ড মৰ্টাৰ বাই এইটো ইজিয়ে কুৱেশ্যন হয় সকলোৱে জানে আমি এনেই যদি প্ৰশ্ন কেতিয়াবা এনেকৈও আহে যে আমাৰ ৰংঘৰটো কোনে বনাইছিল তেতিয়াতো আমি প্ৰমত্ত সিংহই যিটো অপশ্যনত থাকে প্ৰমত্ত সিংহই লিখিব লাগে ইয়াতে দুইটা কথা উল্লেখ কৰিছে যে প্ৰথমতে ৰুদ্ৰসিংহই বাঁহেৰে সজাইছিল তাৰ পাছত কোনে ভালদৰে সজাইছিল ইটাৰে সেয়া হৈছে অপশ্যন নম্বৰ বি প্ৰমত্ত সিংহ সেইকাৰণে দুইটাই মনত ৰাখিব ৰুদ্ৰসিংহই প্ৰথমতে কাঠেৰে বাঁহেৰে সজাইছিল তাৰপাছত প্ৰমত্ত সিংহই ইটাৰে সজাইছিল নেক্সটটো কৈছে কি 2024 মহিলা এছিয়ান চেম্পিয়নছ ট্ৰফিৰ বিজয়ী আৰু ৰানাৰ আপ দলবোৰ হৈছে ক্ৰমান্বয়ে দ্য উইনাৰ এণ্ড ৰানাৰ আপ টিমছ অফ 2024 উইমেন্স এছিয়ান চেম্পিয়ন ট্ৰফি আৰ ৰেছপেক্টিভলি 2024ত মহিলা এছিয়ান চেম্পিয়ন ট্ৰফি জিকিছিল কোনে ইণ্ডিয়া আৰু চাইনা এইটো এটা ইণ্ডিয়া হৈছে আমাৰ উইমেন্স এছিয়ান ট্ৰফিৰ কি হয় উইনাৰ আৰু ৰানাৰ্ছ আপ আছিল চাইনা ৰেছপেক্টিভলি সুধিছে একাডেমিয়ে উইনাৰ আৰু এটা হৈছে আমাৰ ৰানাৰ আপ নেক্সট এইখিনি আছিল আজিৰ কুৱেশ্যন আৰু এটা কুৱেশ্যন আছে যে 2024ত আমাৰ যিটো 58 সংখ্যক যিটো আমাৰ জ্ঞানপীঠ এৱাৰ্ড আছিল জ্ঞানপীঠ এৱাৰ্ডটো হৈছে আমাৰ সাহিত্যৰ ক্ষেত্ৰত আটাইতকৈ সৰ্বোচ্চ সন্মান হয় এই জ্ঞানপীঠ এৱাৰ্ডটো 2024ৰ 58 নম্বৰ হয় কোনে পাইছিল এই কুৱেশ্যনটো এটা কাৰেণ্ট এফেয়াৰ্ছৰ কুৱেশ্যন হয় বহুত ইম্পৰ্টেণ্ট হয় সেয়া মই ইয়াত উল্লেখ কৰি থাকি গ'ল সেয়া হৈছে আমাৰ গুলজাৰে কি পাইছে 58 যিটো আমাৰ জ্ঞানপীঠ এৱাৰ্ড সেইটো পাইছে সেইটো বহুত ইম্পৰ্টেণ্ট হয় মনত ৰাখিব কাৰেণ্ট এফেয়াৰ্ছৰ বাবে আজিলৈ এইখিনি আছিল কুৱেশ্যন থেংক ইউ ফৰ ৱাটছিং ভালদৰে আপোনালোকে প্ৰিপেৰেশ্যন কৰক আৰু মই ভিডিঅ' আনি আছোঁ আপোনালোকে ভালদৰে পঢ়া শুনা কৰি আপোনালোকৰ আশা কৰোঁ এটা ভাল কেৰিয়াৰ হওক থেংক ইউ ফৰ ৱাটছিং